Hello everyone, মই ধ্ৰুৱ আৰু ৱেলকাম বেক টু মাই চেনেল। আপোনালোকে হয়তো মোৰ জল চিপ চেলেঞ্জটো চাইছিলে। এই যে জল চিপ চেলেঞ্জটো বনাইছিলোঁ, মোৰ কি অৱস্থা হৈছিলে। চ' আজিৰ ভিডিঅ'টো অলপ সেনেকুৱা হ'ব, কিন্তু আজি চিপছ নহয়। আপোনালোকে হয়তো মেগী, নৰ্মেল মেগী সকলোৱে খায়, নুডলছ, মেগী নুডলছটো সকলোৱে খায়। আজিতো মই বেলেগ ধৰণৰ নুডলছ ট্ৰাই কৰিম, যিটো অলপ ৰেয়াৰ হয়, কিন্তু আপোনালোকে দোকানত পাই যাব নৰ্মেলি। জল চিপছটো মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, এইটো আপোনালোকে নেটতো পাব, কিন্তু নৰ্মেল দোকানতো পাব। জল চিপছটো কিন্তু দোকানত পোৱা নাযায়, ডাইৰেক্ট অনলাইন পোৱা যায়। চ' বেছি দেৰি নকৰোঁ, আজি নৰ্মেল মেগী নুডলছটো নাখাওঁ, বেলেগ এটা নুডলছ আহি যাব মোৰ হাতত। এইটোৱে হ'ল সেইটো নুডলছ, যিটো বহুত ফেমাছ হয় ইয়াৰ জ্বলাৰ কাৰণে। 2x স্পাইচি আপোনালোকে দেখিবলৈ পাইছে, 2x স্পাইচি পোৱা যায়, 2x স্পাইচি লিখা আছে দেখিছে। চ' এইটো বহুত জ্বলা হয়, কিন্তু জল চিপছৰ দৰে ইমানো জ্বলা নহয়, কাৰণ এইটো নৰ্মেলে হয় বুলি শুনিছোঁ। আৰু মই কিন্তু খাই পোৱা নাই, মই যিকোনো ভিডিঅ'ত চাইছিলোঁ আৰু কেইটামান। মানে জল চিপছটো এক্সট্ৰিম লেভেলৰ জ্বলা আছিল। এইটো জ্বলা হ'ব, যিবিলাকে জ্বলা নাখায় তাৰ কাৰণেতো বহুত জ্বলা হ'ব, কিন্তু আমি জ্বলা খোৱা মানুহৰ কাৰণে ইমান এটা জ্বলা নহ'ব। তথাপি আৰু চাওঁ আৰু কি হয়, ভালকৈ এইটো এতিয়া ট্ৰাই কৰিম। এইটো আপোনালোকে দোকানত নৰ্মেলি পাই যাব। এইটো পেকেট আপোনালোকে যদি কেতিয়াবা খাব বিচাৰে খাব পাৰে, নৰ্মেল দোকানত পাই যায়। এইটো মই দোকানৰ পৰা আনিছোঁ, মই অনলাইনো পাব, দোকানতো পাব। চ' এইটোৱে মেইন পেকেট। আপোনাৰ নৰ্মেল যিটো আমাৰ মেগী নুডলছ পায়, মেগীৰ 10 টকীয়া দুটা পেকেটমান হ'ব আৰু বেছি নহয়, কিন্তু দামটো 125 টকা, পূৰা বেলেগ মাৰ্কেটিং। তথাপি আৰু আমি এইটো ট্ৰাই কৰিম, যিহেতু ফাৰ্ষ্ট টাইম আজি ট্ৰাই কৰিম। আপোনালোকক দেখাওঁ, এতিয়া বেছি দেৰি নকৰোঁ, এইটো ডাইৰেক্ট বনাওঁ। মই আপোনালোকক কিটচেনলৈকে লৈ যাই আছোঁ, আৰু বনাই কিনে এইটো ট্ৰাই কৰি আপোনালোকক ৰিভিউটো দিম। চ' ভিডিঅ'টো চাই থাকক, ব'লা কিটচেন যাওঁ। চ' আমি বনাওঁ, এতিয়া খুলি লওঁ বাৰু। এই বহুত ডাঙৰ মেগী। চ' এইটো লগাই দিওঁ, হৈ থাকক। আৰু লগত আছে দুটা, এইটো কি বুলি কয়, ফ্লেক্স। এইটো ফ্লেক্স হয়, আৰু এইটো হ'ল মেইন চচটো, যিটো আটাইতকৈ জ্বলা চচ হয়, এইটো আৰু এইটো ফ্লেক্স। চ' দুটা দিব লাগিব, এতিয়া নহয় পিছত। আৰু নৰ্মেল মেগী যেনেকৈ বনাওঁ সেনেকৈয়ে আমি বনাব লাগিব। এইটো এৰিব নোৱাৰি, ইমান দামী, বাপৰে বাপ, অলপো এৰিব নোৱাৰি। মেগী বনাম। আপোনালোকে দেখিবলৈ পাইছে এই নুডলছটোৰ মানে চাইজটো অলপ ডাঙৰ, মানে যিটো মেগী হওক বা ইপি হওক, তাৰে চাইজটো মানে নৰ্মেল আৰু সৰু। এইটোত অলপ ডাঙৰ, কোৰিয়াৰ কাৰণে ডাঙৰ চাগে, দেখিবলৈ পাইছেনে? এইটো বইল হওঁতে এতিয়া কিমানমান টাইম লাগে বা। চ' মোৰ প্ৰায় হৈ গ'ল মেগীটো, পূৰা বইল। এতিয়া প্ৰথমতে চচটো দিওঁ নে ফ্লেক্সটো দিওঁ, কিবা এটা দিলে হয়। চ' চচটো দিওঁ, আৰু এইটো আটাইতকৈ জ্বলা চচ। এইটো দেখিবলৈ পাইছে, পূৰা ৰঙা, কালাৰে চেঞ্জ হৈ যাব এইটো দিয়াৰ পিছত। আমাৰ দেখি যে জ্বালা বটা থাকে, এই নেকি জ্বালা বটাই নেকি? অলপো নেৰো, কালাৰে চেঞ্জ হৈ যাব। এইটো ফ্লেক্স, কিহৰ বা এইটো? পাঁচফোৰণ নহয় দে, আৰু লেভেল লাগে, কোৰিয়াৰ পৰা অহা বস্তু খাই আছোঁ। 5 minutes later. চ' ফাইনেলি মোৰ হৈ গ'ল। চ' আপোনালোকে দেখিবলৈ পাইছে মোৰ পূৰা একদম কোৰিয়ান নুডলছ ৰেডি। দেখিবলৈ ভয় লগা আছে, পূৰা এইবিলাক দেখিবলৈ পাইছে, পূৰা টেষ্ট টাইপ, মানে দেখাতে গম পায় জ্বলাটো, মানে কেনেকুৱা জ্বলা হ'ব। আৰু মেগীটো চাওক, পূৰা ৱাও ৱে, ৱাও। চ' এইটো মোৰ হাতত কোৰিয়ান নুডলছ। স্মেলটো জ্বলা টাইপ, জ্বলাৰ যিটো স্মেল পূৰা সেইটো। আৰু চ' পূৰা এক্সাইটেড এইটো খাবৰ কাৰণে। মই টেষ্ট কৰোঁ আৰু অকণমানকৈ খাব লাগিব। জ্বলা আছে, মই যিমান ভাবিছিলোঁ কিমাননো জ্বলা হ'ব, বাট আছে। জল চিপছৰ দৰে জ্বলা নাই বাৰু, সেইটো বোলে এক্সট্ৰিম আছিল, কিন্তু এইটো জ্বলা আছে। মই জ্বলা খাওঁ, তথাপিও মোৰ জ্বলা লাগিছে। মোৰ কাণ দুখন গৰম হৈ গ'ল, জ্বলা আছে। পানী নাখাওঁ বাৰু এতিয়া, চেলেঞ্জটো কমপ্লিট কৰি পানী খাম।
কাণ গৰম হৈ গ'ল, গৰম লাগি গ'ল কিবা। জ্বলা আছে। মুখত ঘাম উঠি গ'ল ৰে। মই ভাবিছিলোঁ যে ইমানো জ্বলা নহ'ব, নৰ্মেল আৰু, কিন্তু জ্বলা লাগিছে। মানে নৰ্মেল খানাত আমাৰ যেনেকুৱা জ্বলা হয়, যোনে জ্বলা খায় আৰু যাৰ ঘৰত জ্বলা চলে, ধৰক আমি জ্বলা খাওঁ ন, আমি খানাত যিমান দিওঁ তাৰে 2-3 গুণমান ওপৰত আৰু সিমানমান জ্বলা আছে। কিন্তু জ্বলা চিপছটো একদমেই এক্সট্ৰিম আছিল, ইমান নহয় কিন্তু হয়, জ্বলা হয়। মানে আপোনালোকে যদি জ্বলা নাখায়, মানে যিবিলাকে জ্বলা নাখায় তাৰ কাৰণে নহয়, যিবিলাকে জ্বলা খাই ভাল পায় খাব পাৰে। জ্বলা লাগছে, চচটো জ্বলা আছে। নাহে ওপৰত। জ্বলা আছে, মোৰ পূৰা হেৰি লাগি গ'ল, সঁচাকৈ জ্বলা আছে দে, পূৰা জিভা পুৰি গৈছে। জ্বলা আছে। মই কেতিয়া ভবা নাছিলোঁ ইমান জ্বলা থকা বুলি, সঁচাকৈ। মই ভাবিছিলোঁ নৰ্মেল জ্বলা হ'ব আৰু, বাট আছে। হাই উঠি গ'ল, জ্বলা গলত ধৰিছে। মানে দেখাত যিমান জ্বলা লাগে তাতকৈ বেছি জ্বলা হয়, সঁচাকৈ কৈছোঁ। যদি জ্বলা নাখাব দেই, পেট গৰম উঠি গ'ল মোৰ। অলপমান খালোঁ মাত্ৰ, আপোনালোকে দেখিছে ন, অলপমান খালোঁ, পূৰা এই ছাইডটো পূৰা পুৰি গৈছে, ওঠৰ ছাইডটো আৰু মুখৰ ওপৰ ভাগ তল ভাগ, পেট গৰম উঠি গ'ল বে। বাট মইতো খাইছোঁ ন জল চিপছটো, চ' মই কম্পেয়াৰ কৰিব পাৰিছোঁ। জল চিপছ যদি 10 হয়, এইটো আপোনাৰ 7, 7-8। এইটো জ্বলা আছে দেই, যদি জ্বলা নাখায়, যদি জ্বলাৰ প্ৰতি চেঞ্চিটিভ হয়, নাখাব, সঁচাকৈ নাখাব, এইটো জ্বলা আছে। আৰু অলপ খাওঁ, খাই ভাল লাগিছে, কিন্তু খাই ভাল লাগিছে, যিটো জ্বলা খাওঁ আৰু। জিভাত পূৰা ধৰিছে। সঁচাকৈ জ্বলা আছে দেই। মই ক'লো ন, কাণ পূৰা গৰম উঠি গৈছে, মানে গল এইটো, এইখিনি পাৰ্ট পূৰা জ্বলা ধৰিছে, জিভা, মুখৰ ভিতৰ ভাগ, ওঠ স্পেচিয়েলি, যিটো মেগী খাওঁতে ওঠত অলপ লাগে, স্পৰ্শ হয়, মানে ওঠো মানে জ্বলা লাগিছে আৰু পেটটো গৰম উঠি গৈছে। গোটেই কমপ্লিট কৰি থাকে, গোটেই কমপ্লিট কৰি খালে ডাঙৰ কথা হ'ব। গোটেই কমপ্লিট কৰি আনে নাখাওঁ, মোৰ লগত কল্যাণ আছে, কল্যাণে অলপ খাব। জ্বলা আছে, পানী খাওঁ আৰু উপায় নাই, জ্বলা লাগিছে। বিদ্যা ভবা নাছিলোঁ মই ইমান জ্বলা থকা বুলি। বাকী টেষ্ট কেনেকুৱা? হা, বাকী আৰু টেষ্টটো নৰ্মেলেই আৰু, মানে বেলেগ নুডলছ টাইপ আৰু মেগী টাইপে, বাট মেগীৰ যিটো মছলা টাইপ সেইটো মছলা নহয় আৰু, এইটো জ্বলা মানে জ্বলা দি যদি মেগীটো বনোৱা তুমি, এনেকুৱা টাইপ আৰু, মানে জ্বলা আৰু আল্টিমেটলি, বুজিছে? নুডলছখিনি খাবা, জ্বলা লাগিব, সেইটোৱে আৰু। বাট টেষ্টটো ভাল, টেষ্টটো বেয়া নহয়।
জ্বলা খোৱা মানুহৰ কাৰণে বেষ্ট আৰু যদি চৰ্দি লাগি আছে আপোনাৰ খাওঁগে মোৰ অলপ লাগি আছিল ফাটি গ'ল তাত খামেই টেষ্টটো মজা জ্বলা আছে ৰঙাই গৈছে হা উৎসুক ৰঙাই গৈছে ৰঙাই হ'ব আৰু নাখাওঁ বহুত হ'ল বেছি খালে পুৰা পেট বেয়া কৰি দিব পুৰা পেট বেয়া কৰি দিব বাকী অলপ কল্যাণে খাব কল্যাণৰ ৰিভিউটো আমি চাম তাৰ এক্সপ্ৰেশ্যনটো সঁচাকৈ মজা হ'ব মোৰ জ্বলা খোৱা মানুহৰে এনেকুৱা অৱস্থা হৈ গৈছে সেইটো জ্বলা নাখায় বাৰু কথাটো ফুটা নাই না ভালকৈ ৰখি আছে গলত লাগিছে বেছি জ্বলা লাগিছে বোলে ভাবাতকৈ হ'ব আৰু মই নাখাওঁ কল্যাণৰ এক্সপ্ৰেশ্যনটো মই আপোনালোকক দেখাই আছোঁ আৰু এয়া আমাৰ সন্মুখত কল্যাণ এতিয়া খাই কিনে ৰিভিউটো দিয়া মোৰ পুৰা অৱস্থাই নাই জ্বলাত এয়া কল্যাণে খাই আছে কমন ভয় লাগিছে নেকি ভয় লাগিছে নেকি কেনেকুৱা মুখত দিয়াৰ লগে লগে পুৰা জ্বলা একদম বাকী আৰু যি নুডলছৰ এটা টেষ্ট থাকে সেইটোৱে কিন্তু এইটো মোৰ কাৰণে নহয় একদম ইয়ালৈকে জ্বলা লাগি গৈছে এইটো মোৰ কাৰণে একদম নহয় নোৱাৰা নেকি আৰু কল্যাণৰ অৱস্থা খাই কিনে কি হ'ল কেনেকৈ খাই যাবি ইমান মই নোৱাৰোঁ এইখিনি ৰৈ গ'ল আৰু উপায় নাই 10 মিনিটমান হ'ল খোৱা এতিয়ালৈকে জ্বলাটো কমা নাই স্পেচিয়েলি মুখৰ জ্বলাটো ধৰক পানী খাওঁতে গ'ল আৰু এই ওঠৰ এইখিনি না পুৰা পুৰি আছে খান চান গৰম উঠি আছে আৰু কল্যাণততো মানে পুৰা বেছিকৈ জ্বলা দিছে সি 1 চামুচ খাইছে তাতে তাৰ বহুত জ্বলা লাগি গৈছে এতিয়ালৈকে জ্বলা কমা নাই নে কল্যাণ আছে উৎসুক জ্বলি আছে আপোনালোকক এইখিনিতে আৰু এবাৰ কওঁ যদি জ্বলাৰ প্ৰতি চেঞ্চিটিভ জ্বলা খাব নোৱাৰে তেনেহ'লে সঁচাকৈ নাখাব আৰু যদি জ্বলা খায় আপোনালোকে নৰ্মেলি জ্বলা খায় ঘৰত এইটো অসমৰ মানুহখিনি অলপ বেছি জ্বলা খায় আৰু জ্বলা যদি খায় আপোনালোকে তেনেহ'লে খাই চাব পাৰে দেই সেইটো ভাল এক্সপিৰিয়েঞ্চ এটা হ'ব চ' ঠিক আছে আৰু মই এতিয়ালৈকে জ্বলাটো কমা নাই যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব যিটো কষ্ট হৈ আছে বহুত এনেকৈ ভিডিঅ' বনাওঁতে চ' ছাবস্ক্ৰাইবটো কৰি দিলে মই অলপ মানে প্ৰেৰণা পাম আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ সদায় প্ৰয়োজন মোক সেইখিনি দিব বাকী বেল আইকনটো দবাই দিব মই যদি ভিডিঅ' আপলোড কৰাৰ লগে লগে নটিফিকেশ্যনটো পাই যাব ত' সেয়াই আছিলে ভিডিঅ' বাকী ভালকৈ থাকক সুস্থ থাকক আকৌ এটা মজা চেলেঞ্জৰ ভিডিঅ' লৈ আহিম আপোনালোকে মোক কমেণ্টত জনাব ইয়াৰ পিছত কি ভিডিঅ' বনাব পাৰি চ' সেনেকৈ মই আইডিয়া এটা পাই যাম ত' বাকী ভালকৈ থাকক আৰু কৰোণা যিহেতু বহুত বাঢ়ি আছে বি ছেফ ভালকৈ থাকক সুস্থ থাকক বাই বাই নেক্সট ভিডিঅ'ত লগ পাম বাই বাই